নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিবল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ ৰাতি আপোনালোকে ভুলতো এই তিনিটা কাম নকৰিব যদি আপোনালোকে ৰাতি ভুলতে এই তিনিটা কাম কৰে বা অজানিতে যদি এই তিনিটা কাম কৰে তেনেহ'লে আপোনালোকৰ ঘৰলৈ অমংগল নামি আহিব ঘৰত অকাল মৃত্যু হ'বলৈ ধৰিব ঘৰৰ মানুহ ইটোৰ পিছত সিটো বেমাৰত পৰিবলৈ ধৰিব ইয়াৰ বাহিৰেও ঘৰত থকা সকলো দেৱ দেৱী ঘৰৰ পৰা বাহিৰ হৈ পৰিব যাৰ ফলত ঘৰত দুখ দৰিদ্ৰতাই আৱৰি ধৰিব আৰু সদায় ঘৰত কণ্ডল হ'বলৈ ধৰিব আহক তেনেহ'লে জানি লওঁ ৰাতি আমি কি তিনিটা কাম কৰিব নালাগে ভিডিঅ'টো মনোযোগ সহকাৰে শেহলৈকে চাব তেতিয়াহে আপোনালোকে সুন্দৰভাৱে বুজি পাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব ৰাতি আপোনালোকে ভুলতো নকৰিব এই তিনিটা কাম এই তিনিটা কাম কৰাৰ মাজতো এনেকুৱা কিছুমান কথা লুকাই আছে যিবোৰ কথা আমি জনাতো বহু দৰকাৰ এই কাম যদি আপোনালোকে কৰে তেনেহ'লে জীৱনভৰ আপোনালোকে পস্তাবলগীয়া হ'ব পাৰে আৰু আমাৰ সামাজিক ক্ষেত্ৰত ক্ষতি হোৱাৰো সম্ভাৱনা দেখিবলৈ পোৱা যায় প্ৰাচীন শাস্ত্ৰত দিন আৰু ৰাতিৰ কামৰ বিষয়ে বিশেষ বিশেষকৈ বৰ্ণনা কৰা আছে আৰু বেলেগ বেলেগকৈ বৰ্ণনা কৰিছে কি কাম কেতিয়া কৰিব লাগে সেই কথাও সম্পূৰ্ণভাৱে শাস্ত্ৰত বৰ্ণনা কৰা আছে আপোনালোকৰ যিমানেই দৰকাৰী নহওক কিয় কেতিয়াও ৰাতি আপোনালোকে এই তিনিটা কাম নকৰিব ৰাতি কাম কৰিলে আপোনালোকৰ হ'ব পাৰে বহু ক্ষতি ইয়াৰ ফলত আপোনালোকৰ জীৱনো ধ্বংস হৈ পৰিব পাৰে ইয়াৰে তিনিটা কামৰ কথা কোৱা হৈছে যি কাম ৰাতি একেবাৰে কৰাটো উচিত নহয় মাজৰাতি কেতিয়াও অকলে নিচান জেগালৈ বা শশানলৈ যাব নালাগে অকাৰণত শশানলৈ যোৱা মানা কৰা হৈছে বিষ্ণু পুৰাণত কাৰণ এই জেগাত বেয়া শক্তিৰ প্ৰভাৱ বৃদ্ধি পাই থাকে মাজৰাতিৰ সময়ত ইয়াৰ প্ৰভাৱৰ ফলত আপোনালোকৰ শৰীৰৰ ওপৰত সেই বেয়া শক্তিৰ প্ৰভাৱ বৃদ্ধি পাবলৈ ধৰিব পাৰে আৰু আপোনাৰ শৰীৰৰ লগতে আহি সেই বেয়া শক্তি আপোনালোকৰ ঘৰত প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিব যাৰ ফলত আপোনালোকৰ ঘৰত অশান্তি বৃদ্ধি পাবলৈ ধৰিব বাৰে বাৰে আপোনালোকৰ ঘৰত ক্ষতি হ'বলৈ ধৰিব আৰু আপোনাৰ জীৱনো ধ্বংস হৈ পৰিব পাৰে ইয়াৰ বাহিৰেও আপোনালোকৰ ঘৰত কাৰোবাৰ অকাল মৃত্যু ঘটিব পাৰে সেইকাৰণে মাছ ৰাতি কেতিয়াও অকলে আপোনালোকে নিচান জেগালৈ বা শশানলৈ যোৱাটো উচিত নহয় যদি আপোনালোকৰ কিবা কাম থাকে তেনেহ'লে নিশ্চয় যাব পাৰিব আৰু যোৱাৰ পিছত আপোনালোকে ঘৰত প্ৰৱেশ কৰাৰ আগতেই সোনকাল সুন্দৰকৈ আপোনালোকে গা ধুব আৰু নিমপাত এটা খাব তাৰপিছতহে আপোনালোকে ঘৰত প্ৰৱেশ কৰিব কিন্তু এনেই যদি শশানলৈ যায় আৰু তাৰ পৰা ঘূৰি আহি আপোনালোকৰ ঘৰত প্ৰৱেশ কৰে তেনেহ'লে সেই আপোনাৰ লগতে বেয়া শক্তি আহি আপোনালোকৰ ঘৰত প্ৰৱেশ কৰিবলৈ ধৰিব যাৰ ফলত আপোনালোকৰ ঘৰৰ পৰা ভাল শক্তি গুচি যাব আৰু বেয়া শক্তিৰ প্ৰভাৱ বৃদ্ধি পোৱাৰ ফলত আপোনালোকৰ ঘৰ পৰিয়াল ধ্বংস হৈ পৰিব ৰাতি শোৱাৰ আগত চেণ্ট বা যিকোনো সুগন্ধিত বস্তু লগাই আমি শুব নেলাগে বহুলোকে ৰাতি শোৱাৰ আগত চেণ্ট বা যিকোনো সুগন্ধিত বস্তু লগাই শুৱে আপোনালোকে ৰাতি শোৱাৰ আগত পাউদা ঘঁহি শুব পাৰিব বা আপোনালোকৰ দেহত পাউদা লগাই শুব পাৰিব কিন্তু তেনেকুৱা সুগন্ধিত আপোনালোকে বস্তু নলগাব বা যিকোনো চেণ্ট আপোনালোকে ৰাতি শোৱাৰ সময়ত ব্যৱহাৰ নকৰিব শাস্ত্ৰৰ মতে কোৱা হৈছে যে সুগন্ধিত বস্তুৰ ওপৰত বেয়া শক্তি সোনকালে আকৰ্ষিত হৈ পৰে আৰু আপুনি যদি সুগন্ধিত দ্ৰব্য লগাই শুৱে তেনেহ'লে আপোনাৰ ওপৰত বেয়া শক্তি আহি বাস কৰিবলৈ ধৰিব আৰু বেয়া শক্তি আহি আপোনালোকৰ ঘৰত প্ৰৱেশ কৰিবলৈ ধৰিব যাৰ ফলত আপোনালোকৰ জীৱনৰ ওপৰত ই বেয়া প্ৰভাৱ পৰা পেলাবলৈ ধৰিব মনত ৰখাটো দৰকাৰ যে কোনো ধূপ ধূনা লগোৱা হয় কোনো শুভ শক্তি আকৰ্ষণৰ কাৰণে কিন্তু ৰাতি আমি শোৱাৰ সময়ত কেতিয়াও চেণ্ট বা যিকোনো সুগন্ধিত বস্তু লগোৱাটো উচিত নহয় এনে কৰিলে সেই সুগন্ধিত দ্ৰব্যৰ আকৰ্ষণত বেয়া শক্তি আহি আপোনালোকৰ ঘৰত প্ৰৱেশ কৰিবলৈ ধৰিব যাৰ ফলত আপোনালোকৰ ঘৰৰ মানুহৰ ওপৰত সেই বেয়া শক্তিয়ে প্ৰভাৱ পেলাবলৈ ধৰিব সেইকাৰণে এনে কাম আপোনালোকে কেতিয়াও নকৰিব সন্ধ্যা লগাৰ পিছত বা চাকি বন্তি দিয়াৰ পিছত কেতিয়াও আমি ঝাৰু মাৰিব নালাগে বা ঘৰ আমি চাফা কৰিব নালাগে যদি বিশেষ কাৰণত ঘৰ চাফা কৰিবলগীয়া হয় তেনেহ'লে সন্ধ্যা লগাৰ আগতেই আপোনালোকে সুন্দৰভাৱে ঘৰ চাফা কৰিব বা ঝাৰু মাৰিব কিন্তু আপোনালোকে চাকি বন্তি দিয়াৰ পিছত কেতিয়াও ঝাৰু মৰাটো উচিত নহয় যদি বিশেষ কাৰণত মাৰিব লগা হয় বা কোনো অতিথি আলহীৰ কিবা কাৰণত যদি ঝাৰু মাৰিব লগা হয় তেনেহ'লে খুব সাৱধানতা আপোনালোকে অৱলম্বন কৰি তাৰপিছতহে ঝাৰু মাৰিব এই কথাটো সকলো মানুহে জনাতো দৰকাৰ বিশেষকৈ মহিলাসকলে এই কথাটো জনাতো অত্যন্ত দৰকাৰ যদি আপোনালোকে ৰাতি ঝাৰু মাৰে তেনেহ'লে ইয়াৰ ফলত মা লক্ষ্মী আপোনালোকৰ ঘৰৰ পৰা গুচি যাব যাৰ ফলত আপোনালোকৰ ঘৰত দুখ দৰিদ্ৰতাই আৱৰি ধৰিবলৈ ধৰিব যাৰ ফলত আপোনালোকৰ ঘৰত দৰিদ্ৰতা বৃদ্ধি পাবলৈ ধৰিব আৰু প্ৰচুৰ পৰিমাণে অৰ্থহানি হ'বলৈ ধৰিব ৰাতি যদি আপোনালোকৰ বিশেষ কাৰণত ঝাৰু মাৰিব লগা হয় তেনেহ'লে সোনকালে সুন্দৰভাৱে আপোনালোকে ঝাৰু মাৰিব পাৰিব কিন্তু ঝাৰু মৰাৰ পিছত সেই জাবৰখিনি কেতিয়াও আপোনালোকে ঘৰৰ বাহিৰ কৰি পেলাই নিদিব সেই ঘৰৰ কোনো এটা চুকত আপোনালোকে সেই জাবৰখিনি ৰাখিব আৰু পিছদিনা যেতিয়া আপোনালোকৰ ৰাতিপুৱাব সেই সময়ত আপোনালোকে সেই জাবৰখিনি পেলাই দিব কিন্তু ৰাতিয়ে যদি সেই জাবৰখিনি পেলাই দিয়ে সেই জাবৰৰ লগত ভাল শক্তি আপোনালোকৰ ঘৰৰ পৰা বাহিৰ হৈ যাব শাস্ত্ৰৰ অনুসৰি ৰাতি মহিলাসকলে চুলি মেলি খোৱাটো অশুভ বুলি মনা গৈছে কোৱা হয় যে মহিলাসকলৰ খোলা চুলিত বেয়া শক্তি সোনকালেই আকৰ্ষিত হৈ পৰিব ইয়াৰ ফলত মহিলাৰ ওপৰত সেই বেয়া শক্তিৰ প্ৰভাৱ পৰিবলৈ ধৰিব ভুলতো তেওঁলোকে এনে কাম কৰিব নালাগে যদি আপোনালোকে ভুলতে কৰিছে তেনেহ'লে একো নাই কিন্তু আপোনালোকে যদি জানি শুনি চুলি মেলি শুৱে তেনেহ'লে ইয়াৰ ফলত বেয়া শক্তি আহি আপোনালোকৰ ঘৰত প্ৰৱেশ কৰিব আৰু আপোনাৰ ওপৰতো প্ৰভাৱ পেলাবলৈ ধৰিব ই যাৰ ফলত আপোনালোকৰ ঘৰত অশান্তি বৃদ্ধি পাবলৈ ধৰিব মনটো অস্থিৰ হৈ পৰিব আৰু প্ৰচুৰ পৰিমাণে আপোনালোকৰ ঘৰত অৰ্থহানি হ'বলৈ ধৰিব আৰু ঘৰত প্ৰায় সমস্যাৰ সৃষ্টি হৈ পৰিবলৈ ধৰিব কোনো বেয়া শক্তি উৎপন্ন হ'বলৈ ধৰিব আৰু সত্ৰৰ পৰাক্ৰম বৃদ্ধি পাবলৈ ধৰিব ঘৰত বাস্তুদোষ উৎপন্ন হ'বলৈ ধৰিব ছায়া দোষ আৰু বেদ দুখ উৎপন্ন হ'বলৈ ধৰিব সেইকাৰণে মহিলাসকলে একেবাৰে চুলি মেলি হোৱাটো উচিত নহয় বুলি মনা গৈছে শাস্ত্ৰৰ অনুসৰি ৰাতি এনেকুৱা জেগা আমি এৰি চলিব লাগে যি জেগাত দুটাতকৈ অধিক ৰাস্তা আহি লগ খায় বিষ্ণুপুৰাণৰ অনুসৰি যি জেগাত তিনিআলি বা চাৰিআলি থাকে সেই জেগাত মধ্যৰাতি আমি কেতিয়াও খাড়া হৈ থাকিব নালাগে বা ৰৈ কেতিয়াও থাকিব নালাগে অকলে ইয়াৰ ফলত বেয়া শক্তিৰ প্ৰভাৱ আমাৰ ওপৰত পৰিবলৈ ধৰিব লাগে সেই ঠাইবোৰত দেখিবলৈ পোৱা যায় যে বেয়া শক্তিৰ প্ৰভাৱ বেছিকৈ হৈ পৰে আৰু সেই ঠাইত বেয়া শক্তি উৎপন্ন হ'বলৈও ধৰে সেই ঠাইখিনিৰ নাম শাস্ত্ৰৰ অনুসৰি শক্তিস্থল বুলি মনা যায় কাৰণ এই জেগাত বেয়া শক্তিৰ প্ৰভাৱ সৰ্বাধিক থাকে ৰাতি বাৰ বজাৰ সময়ৰ পিছৰ পৰা ইয়াৰ ফলত এই জেগাত বেয়া শক্তি বৃদ্ধি পাবলৈ ধৰে আৰু বেয়া শক্তিয়ে ক্ষতি কৰিবলৈ ধৰিব পাৰে মানুহক সেইকাৰণে সাৱধান হৈ চলিব লাগে মানুহসকল আৰু সেই ঠাইত কেতিয়াও মানুহে অকলে খাৰা হৈ থাকিব নালাগে বা অকলে ৰৈ থাকিব নালাগে এনে কৰিলে আপোনালোকৰ ওপৰত বেয়া শক্তিৰ প্ৰভাৱ বৃদ্ধি পাবলৈ ধৰিব আৰু বেয়া শক্তি আপোনালোকৰ লগত লাগি থাকিব আৰু বেয়া শক্তিৰ ফলতেই আপোনালোকৰ ঘৰৰ মানুহৰ ওপৰতো ইয়াৰ প্ৰভাৱ দেখিবলৈ পোৱা যাব যাৰ ফলত ঘৰত অশান্তি বৃদ্ধি পাবলৈ ধৰিব বহু বেছি পৰিমাণে আপোনালোকৰ ঘৰত ক্ষতি হ'বলৈ ধৰিব আৰু আপোনালোকৰ ঘৰত অৰ্থহানিৰো যুগ দেখিবলৈ পোৱা যাব সেইকাৰণে ৰাতি বাৰ বজাৰ পিছত আপোনালোকে তিনিআলি বা চাৰিআলিত অকলে ৰৈ থকাটো উচিত নহয় ৰাতি কেতিয়াও মহিলাসকলে বগা বস্তু কোনো মানুহক উপহাৰ হিচাপে দিয়া বা দান দিয়া বা আপোনালোকে ধাৰলৈ দিয়াটো উচিত নহয় বগা বস্তুৰ ভিতৰত গাখীৰ চাউল চেনি আৰু নিমখ এনেধৰণৰ যিকোনো বগা বস্তু আপোনালোকে কেতিয়াও কাকো ৰাতি ধাৰলৈ নিদিব যদি কিবা দিব লগা হয় তেনেহ'লে আপোনালোকে দোকানৰ পৰা কিনি দিব কিন্তু আপোনালোকৰ ঘৰত ব্যৱহাৰ হৈ থকা সেই বস্তু আপোনালোকে কেতিয়াও ৰাতি কাকো দিয়াটো উচিত নহয় ওচৰৰ মানুহেই হওক বা যিকোনো মানুহকে আপোনালোকে এই বস্তু নিদিব দিনত হ'লে আপোনালোকে নিঃসন্দেহে দিব পাৰিব কিন্তু ৰাতি আপোনালোকে এই ভুল কেতিয়াও নকৰিব যদি সেই মানুহ ঘৰত বিশেষ দৰকাৰ হয় তেনেহ'লে আপোনাৰ সাধ্য অনুসৰি অকণমান হ'লেও তেওঁলোকক কিনি দিব কিন্তু আপোনালোকে যদি ৰাতি এই বস্তু দি দিয়ে তেনেহ'লে আপোনাৰ এই বস্তুৰ লগতে আপোনালোকৰ ঘৰৰ পৰা সকলো দেৱ দেৱী গুচি যাব বিশেষকৈ মা লক্ষ্মী আপোনালোকৰ ঘৰ এৰি গুচি যাব যাৰ ফলত আপোনালোকৰ ঘৰত দুখ দৰিদ্ৰতাই বাস কৰিবলৈ ধৰিব ঘৰত অশান্তি হ'বলৈ ধৰিব আৰু প্ৰচুৰ পৰিমাণে ঘৰত অৰ্থহানি হ'বলৈ ধৰিব সেইকাৰণে আপোনালোকে এই ভুল কেতিয়াও নকৰিব পুৰুষসকলে ৰাতি কেতিয়াও ধাৰ থকা বস্তু কোনো মানুহক দিব নালাগে ব্যৱহাৰ কৰিবলৈ আপোনালোকৰ ঘৰত যদি কিবা দা কটাৰী চিপৰাং কাঁচি এনেধৰণৰ বস্তু আছে তেনেহ'লে ঘৰৰ ওচৰৰ মানুহকো কেতিয়াও আপোনালোকে ৰাতি খুজিলে নিদিব এনে কৰিলে আপোনাৰ ওপৰত বেয়া প্ৰভাৱ পৰিব পাৰে বিষ্ণুপুৰাণৰ অনুসৰি মনা গৈছে যে এই বস্তুবোৰ যদি আপোনালোকে ৰাতি ওচৰৰ মানুহক ব্যৱহাৰ কৰিবলৈ দিয়ে তেনেহ'লে সেই মানুহৰ পৰাই আপোনাৰ ক্ষতি হ'ব পাৰে ইয়াৰ বাহিৰেও আপোনালোকৰ ঘৰৰ পৰা ভাল শক্তি বাহিৰ হৈ পৰিব আৰু বেয়া শক্তি সেই মানুহৰ পৰা আহি আপোনালোকৰ ঘৰত প্ৰৱেশ কৰিবলৈ ধৰিব সেইকাৰণে এই ভুল আপোনালোকে কেতিয়াও নকৰিব ইয়াৰ বাহিৰেও আপোনালোকৰ ঘৰত দুখ দৰিদ্ৰতা বৃদ্ধি পাবলৈ ধৰিব প্ৰচুৰ পৰিমাণে অৰ্থহানি হ'বলৈ ধৰিব সত্ৰৰ পৰাক্ৰম বৃদ্ধি পাবলৈ ধৰিব আৰু অযথা আপোনালোকৰ ঘৰত অশান্তি বৃদ্ধি পাবলৈ ধৰিব হয়তো এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে সুন্দৰভাৱে বুজি পালে যদি কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ কালিলৈ পুনৰ আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ